আজি মই এটা গাহৰি আনিছোঁ যিটো নেকি ঘৰতে পুহিম আৰু গাহৰিবিলাকৰ যিবিলাক নেকি অসুখ হয় আৰু মেইনলি যিটো চুইন ফিভাৰ হয় তাৰ ওপৰত আজি দুআষাৰ ক'ম আৰু চাব আপোনালোকে মইনো কেনেদৰে এটা সৰু গঁৰাল বনাইছোঁ যিটো নেকি ঘৰতে বনাইছোঁ আৰু চাব এইটো তাৰমানে একেবাৰে কম খৰচত তাৰমানে এটা গঁৰাল আমি প্ৰস্তুত কৰিছোঁ আৰু চাওক এইটো গাহৰি এটা আনিছোঁ আৰু এই গাহৰিটো ভালেই আৰু দাম লৈছে বহুত দাম লৈছে চাব কেনেকুৱা হয় মই দেখাম গোটেইখিনি চাই থাকিব। হেল্ল' বন্ধুসকল, ৱেলকাম বেক টু মাই চেনেল। আৰু মই আজি আপোনালোকক এটা গাহৰি যিটো নেকি অসুখ তাৰ বিষয়ত মই আপোনালোকক অলপ দেখাবলৈ গৈ আছোঁ বা ক'বলৈ গৈ আছোঁ। গাহৰি পালন কৰিলে আমি তাৰমানে কোনখিনি মেইন সাৱধানতা তাৰমানে অৱলম্বন কৰিব লাগে তাৰ ওপৰত মই দুআষাৰ আপোনালোকক ক'বলৈ গৈ আছোঁ আৰু তাতে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈ চাব আৰু মই কিছুমান স্ক্ৰীনশ্বট ইয়াত দিম তাৰমানে স্ক্ৰীণত আৰু সেইবিলাক আপোনালোকে স্ক্ৰীনশ্বট মাৰি ল'ব পাৰিব ভিডিঅ'টো স্কিপ কৰি বা আপোনালোকে প'জ কৰি পেলাই আৰু চাই থাকিব। মই ক'বলৈ গৈ আছোঁ আপোনালোকৰ আফ্ৰিকান চুইন ফিভাৰ তাৰ ওপৰত। আৰু আফ্ৰিকান চুইন ফিভাৰ হৈছে একমাত্ৰ গাহৰি আক্ৰান্ত তাৰমানে আমাৰ ৰোগ হয় আৰু এই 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 ভাইৰাছটো যেনে লাগিব আপোনাক 100% মৃত্যু ঘটাব পাৰে। তাৰমানে এক মাৰাত্মক ভাইৰাছজনিত তাৰমানে সংক্ৰামক ৰোগ হয়। এইটো বহুত এটা ইম্পৰ্টেণ্ট হয় আৰু এটা গাহৰি হ'লে মতে ওচৰত তাক আমি ভালদৰে তাৰমানে পুৰি বা কুটি একদম ভালকৈ তাৰমানে তাক হেৰি কৰিব লাগে, নহ'লে কি হ'ব ওচৰত থকা গোটেই গাহৰি পালকৰ অসুবিধাৰ সন্মুখীন হ'ব। সেইটো কাৰণে বহুত সাৱধানতা তাৰমানে আপোনালোকে অৱলম্বন কৰিব, নহ'লে গোটেই তাৰমানে গাহৰি প্ৰজাতি শেষ হৈ যাব ওচৰত থকা। আৰু আমি কিয় এই ভাইৰাছৰ প্ৰতি শংকিত হয়? আফ্ৰিকান চুইন ফিভাৰ ভাইৰাছ হৈছে এস্পাৰ ভাইৰাইডি বৰ্গৰ তাৰমানে DNA বিনষ্টিত ভাইৰাছ আৰু ই সহজে নিষ্ক্ৰিয় নহয় আৰু সকলো বয়সৰ গাহৰিকে সমানে আক্ৰমণ কৰি 2 সপ্তাহৰ ভিতৰত 100% যে মৃত্যু ঘটাব পাৰে ইয়াৰ একদম চিয়ৰিটি। সেইটো কাৰণে তাৰমানে আমি বহুত তাৰমানে সতৰ্ক হৈ থাকিব লাগে এই বেমাৰৰ কাৰণে। সেইটো কাৰণে আমি যিবিলাক নেকি গাহৰি গোৱালৰ যিবিলাক নেকি ফাৰ্মৰ আমাৰ তাৰমানে প্ৰিকাউশ্যন বা সাৱধানতা থাকে অৱলম্বন কৰিব লাগে, সেইখিনি সদায় আমি এই কৰিব লাগে। আৰু যি টি মানুহক আহিলে তাত এণ্টাৰ কৰিব দিব নালাগে। একচুৱেলি চাৰিওপাশে ভালদৰে বেৰা থাকিব লাগে যাতে সহজতে কোনো এণ্টাৰ কৰিব নোৱাৰে উইদাউট পাৰ্মিশ্যন। এইবিলাক সদায় ধ্যান ৰাখিব লাগে আৰু বহুত এটা ইম্পৰ্টেণ্ট হয়। আৰু এই ভাইৰাছৰ উৎস তাৰমানে ক'ৰ পৰা তাৰমানে আহিব বেছি চান্স পায়? সকলো আক্ৰান্ত ঘৰচীয়া বা বনৰীয়া গাহৰি দেহৰ পৰা শৌচ প্ৰস্ৰাৱ, নাক, মুখ, চকুৰ পৰা ওলোৱা পানী, তেজ আদিৰ জৰিয়তে 3 পৰা 20 দিন পৰ্যন্ত আফ্ৰিকান চুইন ফিভাৰ ভাইৰাছ নিৰ্গিত হৈ থাকিব পাৰে। তাৰমানে যিবিলাক আক্ৰান্ত হয় ইহঁতৰ পৰা ভাইৰাছ যে আমাৰ যেনেকৈ এতিয়া আমাৰ ক'ভিড ভাইৰাছ হৈছিলে তেনেকুৱা তাৰমানে বহুত সঘনে তাৰমানে বহুত তাৰমানে চিম্পলি তাৰমানে এইবিলাক তাৰমানে আক্ৰান্ত হ'ব পাৰে, যিহেতু ভাইৰাছ তাৰমানে ওলাই থাকে তেজ, বমি এইবিলাকৰ থু খেকা এনেকুৱাবিলাকৰ ওলাই থাকে। আৰু মৃত্যুৰ মুখত নপৰা যিবিলাক আক্ৰান্ত গাহৰি 3 মাহলৈকে এই ভাইৰাছত তাৰমানে দেহত লৈ ফুৰিব পাৰে। কিছুমান গাহৰি আছে অকণমান ষ্ট্ৰং টাইপৰ, সেইবিলাকৰ কি হয় ষ্টাৰ্টিং হৈ থাকিলে 3 মাহমান জীয়াই থাকে সিহঁত আৰু তেতিয়ালৈকে তাৰমানে ভাইৰাছটো গাত থাকি যায় তাৰমানে। আৰু সেই গতিকে গাহৰি পালকৰ মেইন এতিয়া তাৰমানে ফিয়াৰ হৈছে, যিটো নেকি ভয় হৈছে তাৰমানে শংকিত তেওঁলোক এই গাহৰি ফাৰ্ম কৰিবৰ কাৰণে, যাৰ নেকি 500, 1000, 5000 গাহৰি আছিলে তেওঁলোকৰ বহুত মৰি গৈছে। তেওঁলোকৰ গাহৰি গঁৰাল এতিয়াও মই পৰি থকা তাৰমানে অৱস্থাত বহুত গাহৰি গঁৰাল দেখিবলৈ পাইছোঁ আৰু সেইটো কাৰণে বহুত সাৱধানতা আমি অৱলম্বন কৰিবলগীয়া হয়। আৰু এই একচুৱেলি আমি গাহৰি ফাৰ্ম যাৰ থাকে নি গাহৰি মাংস খাই পেলাই আমি গাহৰি ফাৰ্মত সোমোৱাটো এটা বহুতেই মাৰাত্মক হয়। আৰু গাহৰি খোৱা যিবিলাক নেকি আমাৰ খাদ্যত থাকে এইবিলাক কেতিয়াও দিব নালাগে গাহৰিক। সেইবিলাক দিলে যিকোনো বেমাৰৰ পৰা গাহৰি তাৰমানে বহুত সহজতে তাৰমানে সিহঁতৰ সংক্ৰমণ হোৱা দেখা যায়। এই ৰোগ কেনেকৈ বিয়পে? আফ্ৰিকান চুইন ফিভাৰ হৈছে ৰোগত আক্ৰান্ত গাহৰি প্ৰত্যক্ষ সংস্পৰ্শত আহিলে তথা বেমাৰী গাহৰি নাড়ী, ভূত, তেজ, মাংস আদি ভক্ষণ কৰিলে বা এইবিলাক খালে সুস্থ গাহৰি দেহলৈ সংক্ৰমিত হ'ব পাৰে বা মানুহ, যান বাহন, জোতা, কাপোৰ আদিৰ যোগেদি এই ভাইৰাছত বিস্তাৰিত হ'ব পাৰে। তাৰমানে মানুহৰ একচুৱেলি গাহৰি ক'ত এইবিলাক খাবলৈ পাব আনৰ গাহৰি ফাৰ্মত থকাকেইটাই, কিন্তু মানুহে মেইন ইহঁতৰ বাহক সংক্ৰমণ কৰিবৰ কাৰণে মেইন মানুহৰ জোতা, ভৰি বা চোলা বা মানুহে খাই আহে এইবিলাকৰ যোগেদি তাৰমানে বেছিকৈ তাৰমানে সংক্ৰমিত হয়। এইটোৱে তাৰমানে মানুহেই মেইন। সেইকাৰণে মানুহক কেতিয়াও গাহৰি ফাৰ্মত সহজতে এণ্টাৰ কৰিব দিব নালাগে। মই যিটো কৈছোঁ বেয়া পালেও ভাল পালেও কাকো এণ্টাৰ কৰিব কেতিয়াও দিব নালাগে। আৰু এটা মেইন হৈছে ইয়াৰ উপৰি গাহৰিৰ ছালত থকা
অৰ্নিথোডোৰাছ নামৰ চিক্ৰাই আফ্ৰিকান চুৱেইন ফিভাৰ ভাইৰাছ এজনীৰ পৰা আন এজনী গাহৰি দেহলৈ বিয়পায়। আৰু গাহৰিত আপোনালোকে গম পাইছেনে, উপৰিও গাহৰি ছালত থকা কিছুমান অৰ্নিথোডোৰাছ নামৰ এইবিলাকেও তাৰমানে গাহৰি এই যিটো নেকি আফ্ৰিকান চুৱেইন ফিভাৰ ভাইৰাছ এজনীৰ পৰা আন এজনীলৈ দেহলৈ তাৰমানে বিয়পাব পাৰে। আৰু এতিয়া আমি চাই গৈছোঁ চব এই ৰোগ কেনেকৈ আপোনালোকে চিনাক্ত কৰিব। এই ৰোগটোতো হ'লে আমি চিনাক্ত কৰিব লাগিব। এইটো কাৰণে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰিব প্লিজ, শেষলৈ চাব, তেতিয়া আপোনালোকে ভালদৰে ইয়াৰ ওপৰত জ্ঞান এটা অৰ্জন কৰিব পাৰিব আৰু ইন ফিউচাৰ গৈ আপোনালোকো এজন ভাল গাহৰি পালক হ'ব পাৰিব। এতিয়াও বহুত গাহৰি পালক আছে অসমত যিসকলৰ নেকি গাহৰি এতিয়াও মৃত্যু নহয় আৰু তেওঁলোকৰ সদায় তেওঁলোকে বাচি আছে। আৰু এই আফ্ৰিকান চুৱেইন ফিভাৰ ভাইৰাছে সকলো বয়সীয়া পোহনীয়া গাহৰি, বনৰীয়া গাহৰি সমানে আক্ৰান্ত কৰে। আৰু এই গাহৰি আক্ৰান্ত হ'লে কেনেকুৱাবিলাক তাৰমানে আমি কেনেকৈ গম পাম চাবচোন। বহু সময়ত আক্ৰান্ত গাহৰিবোৰ কোনো ৰোগৰ লক্ষণ নেদেখুৱাকৈ হঠাৎ মৃত্যু হয়। কিছুমান গাহৰি লগালগ মৰি যায়, ঘপককৈ ছাডেন হয় আৰু তাৰমানে ডেথ হয়। আৰু তেতিয়া গম পাব চুৱেইন ফিভাৰ এনেকুৱাবিলাক কৰে। আৰু এবাৰ আপুনি টেষ্ট কৰাব আপোনালোকৰ ওচৰত থকা ভেটেনেৰি ডক্টৰক, তেতিয়া আপোনালোকে সঠিক তাৰমানে লেবৰেটৰী পৰীক্ষা কৰাৰ পিছত গম পাব এইটো হয়নে নহয়। আৰু হ'লে বহুত তাৰমানে সাৱধানতা হ'ব, ওচৰৰ মানুহক কৈ দিব যাতে তেওঁলোকৰ গাহৰিকেইটা বাচে। আৰু এইটোতো আপোনাৰ কৰ্তব্য এজন পালকে আন এজন পালকক তাৰমানে বচাই ৰখাটো। আৰু আক্ৰান্ত গাহৰি অতিপাত জ্বৰ উঠে বা কিছুমান গাহৰিবিলাক তাৰমানে আক্ৰান্ত গাহৰি অতিপাত জ্বৰ উঠে 103 to 108 ডিগ্ৰী ফাৰেনহাইট হৈ যাব পাৰে। আৰু তেতিয়া আপোনালোকে গম পাব গাহৰি এতিয়া তৎকালীন অৱস্থাত আপোনালোকৰ ওচৰত থকা যি নেকি ভেটেনেৰি অফিচাৰ তেওঁলোকৰ লগত আপোনালোকে খবৰ কৰিব আৰু দেখাব, তেতিয়া গম পাব আৰু সেই ফিভাৰটোৱে হৈছেনে না বেলেগ কিবা এটা হৈছে। আৰু খাবলৈ এৰি দিয়ে, ঘূৰা ফুৰা কৰিব তাৰমানে এইবিলাক চব বন্ধ কৰি দিয়ে, থুপুকা বান্ধি তাৰমানে এটা গোট বান্ধি ওচৰত থাকি যায়। আৰু তেওঁলোকৰ কাণৰ দাঁতি কাষবোৰত কি হয়, জোঙা শীৰ্ষ অংশৰ ৰঙা চেকুৰা দেখা যায়, কিছুমান ৰঙা চেকুৰা দেখা যায়, তেতিয়া গম পাব এনেকুৱা হৈছে নেকি বুলি। আৰু ৰোগাক্ৰান্ত গাহৰিবোৰে কি কৰে, ৰোগাক্ৰান্ত গাহৰিবোৰে উশাহ লোৱাত কষ্ট পায়, কিছুমানে উশাহ লোৱাত কষ্ট পায় আৰু কেতিয়াবা কাঢ়িব ধৰে আৰু কাহৰ লগত তেজ নিৰ্গিত হয়। চুৱেইন ফিভাৰ ভাইৰাছেনো আক্ৰান্ত কৰিলে ক'তনো গাহৰি ভালকৈ উশাহ ল'ব পাৰিব। আমি যেনেকৈ ক'ভিড ভাইৰাছত উশাহ ল'বলৈ অলপ অসুবিধা পাওঁ, তেনেকুৱা ছেম টু ছেম ভাইৰাছৰ সংক্ৰামিত ৰোগবিলাক প্ৰায় তেনেকুৱাই হয়। আৰু বগা ছালৰ গাহৰি পেটৰ তলৰ অংশটো শৌচাগাৰৰ চৌকাষত ৰঙা চেকুৰা আক্ৰান্ত হয়, পিছলৈ নীলা বৰণ হয়। আৰু এইবিলাক তাৰমানে সাধাৰণ তাৰমানে যিবিলাক নেকি আমাৰ সচৰাচৰ দেখা দিয়া লক্ষণ হয়। আৰু সেই লক্ষণবিলাক হৈছে আমি বহুত সাৱধানতা এইটো কৰিব লাগে। আৰু চকুৰ ভিতৰ ভাগ ওখহে, পানী ওলাব ধৰে, চকুৰ বগা অংশত তেজৰ যি চেকুৰা হয় ন, এইবিলাক দেখা যায় তাৰমানে, এতিয়া গম পাব কিবা এটা নেকি সংক্ৰামিত হৈছে নেকি এইবিলাক। আৰু ছালৰ ৰঙচুৱা অংশ পিছলৈ ক'লা চেকুৰা বান্ধে, আৰু ছালৰ কিছুমান ৰঙচুৱা অংশত এইবিলাক তাৰমানে ক'লা চেকুৰা বান্ধে, তেতিয়াও গম পাব। ভিতৰে তাৰমানে তাৰ কিছুমান তাৰমানে আক্ৰান্ত হৈ যায়, এইবিলাক গম পোৱা যায়। মই দুই এটা স্ক্ৰীনশ্বট দি দিম, আপোনালোকে চাই ল'ব, তেতিয়া বেছি আপোনালোকে তাৰমানে ভালদৰে বুজি পাব। এইবিলাক বহুত এটা ইম্পৰ্টেণ্ট ভিডিঅ' হয়, আপোনালোকে শ্বেয়াৰ কৰিব প্লিজ। আৰু থেংক ইউ, চাই থাকক। আৰু আক্ৰান্ত গাহৰিবোৰে কেতিয়াবা কি হয়, তেজ মিশ্ৰিত শৌচ বা বমি কৰে। কিছুমানে কি কৰে, তেজৰ নিচিনা তাৰমানে আমাৰ মিশ্ৰিত তাৰমানে তেজ থাকি যায় তাৰমানে শৌচত, তেনেকুৱা কেতিয়াবা উল্টি কৰিব বা কেতিয়াবা তাৰমানে আপোনাৰ পায়খানাৰ যোগেদি তেওঁলোকে তাৰমানে উলিয়াই দিয়ে তাৰমানে, তেতিয়া গম পাব ভিতৰত তাৰমানে ভালদৰে আক্ৰান্ত হৈছে। আৰু ততাতৈয়াকৈ আপোনালোকে ওচৰত থকা ভেটেনেৰি অফিচাৰক আপোনালোকে খা খবৰ কৰিব, তেওঁলোকে আহিব। আৰু গাভিনী গাহৰি গৰ্ভপাত হয়, আৰু গাভিনীবিলাকে ভাইৰাছে যেন আক্ৰান্ত কৰি তাক শেষ কৰি পেলাই, তেতিয়া তাৰ যিখিনি গৰ্ভপাত হয় তেতিয়া গম পাবই আপোনালোকে। আৰু ওচৰত যদি দেখাব আপোনালোকে, এইবিলাক একচুৱেলি আমাৰ ভেটেনেৰি অফিচাৰবিলাক আছে কিয়, বহুত এতিয়া ভেটেনেৰি অফিচাৰ আছে গাঁৱত, ফিল্ডত তেওঁলোক ভিজিট নাই। সেইটো কাৰণে মই কওঁ আপোনালোকে মাতিব তেওঁলোকক আৰু কমপ্লেইন দিব যদি নাহে। আৰু তাৰমানে এইটো বহুত ইম্পৰ্টেণ্ট হয়, মাতিব। আৰু যিহেতু আমাৰ গাহৰি পালকৰ এইবিলাক ছেভ কৰাটো বহুত ইম্পৰ্টেণ্ট হয়, এইটো কাৰণে। আৰু চৰকাৰে গাহৰি পালক আৰু যিবিলাক নেকি আমাৰ এছিষ্টেণ্ট ভেটেনেৰি থাকে, কিছুমান নেকি এনেকুৱা অনলি প্ৰেক্টিকেল তাৰমানে ফিল্ডত যাবলগীয়া, ফিল্ড এছিষ্টেণ্ট টাইপৰ এইবিলাক বহুত এপইণ্টমেণ্ট কৰিব লাগে, যিহেতু আমাৰ ফাৰ্ম ছেক্টৰৰ ওপৰত ডেভেলপমেণ্ট একেবাৰে নাই অসমত, সেইটো কাৰণে বহুত এটা ইম্পৰ্টেণ্ট হয়। আৰু মই এইটো এৱাৰ কৰিছোঁ, যিসকল নেকি ফাৰ্মাৰ তেওঁলোকে সদায় চৰকাৰক অনুৰোধ কৰিব লাগে, যি নেকি ফিল্ড টাইপৰ তাৰমানে ফিল্ড এছিষ্টেণ্ট টাইপৰ তেওঁলোকৰ তাৰমানে ভেটেনেৰি যি নেকি গাহৰিবিলাক চোৱা চিতা কৰিব, ততালিকে কিবা এটা তাৰমানে তেওঁলোকক অলপমান সতৰ্ক দিব বা ইখন গাঁৱত সিখনত এটা এৱাৰনেছ দিব এইটোৰ ওপৰত, তেনেকুৱা তাৰমানে অফিচাৰবিলাকো বহুত কম হৈছে গাঁৱত। আৰু সেইটো কাৰণে বহুত এটা ইম্পৰ্টেণ্ট হয়।
আৰু ইম্পৰ্টেণ্ট ৰোল হয় তেওঁলোকে মেইন আচলতে ভেটেনেৰি ডক্টৰতকৈ তেওঁলোকৰ ৰোলটো বেছি ভাল হয় সেইকাৰণে তেওঁলোকৰ এপইণ্টমেণ্টটো বহুত এটা এচেঞ্চিয়েল বহুত ইম্পৰ্টেণ্ট হয় আৰু আৰু এটা হৈছে কম সময়ৰ ভিতৰত মৃত্যু ঘটা গাহৰি পাকস্থলী বেৰত বিস্তাৰিত হেজৰ চকুৰে দেখা যায় কিছুমান পাকস্থলী এইবিলাক চালে এইবিলাকতো আপোনালোকে গম নাপাব যি নেকি অলপমান ভেটেনেৰি যি জানে কটা চিঙা কৰিব তেওঁলোকে গম পাব এইবিলাক আৰু ডক্টৰে গম পাব এইবিলাক একচুৱেলি ডক্টৰৰ কাৰণে হয় আৰু বহুত কিছুমান আৰু ইয়াৰ তাৰমানে এনেকৈ চিনাক্ত কৰিব পাৰি আছে মই দুই এটা দি দিম আমাৰ স্ক্ৰীণত আপোনালোকে চাই ল'ব আৰু এটা হৈছে গাহৰি আক্ৰান্ত গাহৰি প্লিহাৰ ভিতৰত তাৰমানে যিটো স্প্লিন বুলি কয় স্প্লিন অসমীয়াত প্লিহাৰ বুলি কয় সেইটো ওখহে আৰু পেটত হালধীয়া পানী আবদ্ধ হৈ থাকে কিছুমান হালধীয়া পানী আবদ্ধ তেতিয়াও গম পাব চুৱেইন ফিভাৰ হৈছে বুলি আপোনাৰ বহুত এটা ইম্পৰ্টেণ্ট হয় আৰু চাওক এইকেইটা হ'লে আপোনালোকে আফ্ৰিকান চুৱেইন ফিভাৰ অইন সংক্ৰামক ৰোগৰ লগত কেনেকৈ পৃথক তাৰমানে কিমানখিনি তাৰমানে পৃথক হয় সেইখিনিও ক'ব পাৰি আপোনালোকক আৰু কিমানখিনি পৃথক হয় মই তাৰ এটা স্ক্ৰীণত মই তাৰ এটা মই ফটো এটা দিম মই আপোনালোকে ৰখাই পেলাই তাক ফটোটো আপোনালোকে স্ক্ৰীনশ্বট মাৰি ল'ব তেতিয়া ভালদৰে আপোনালোকে বুজি পাব বা চাব পাৰিব কি পৃথক আছে বা আফ্ৰিকান চুৱেইন ফিভাৰ তাৰ লগত হক কলেৰা বুলি কয় যে তাৰ লগত কেনেকুৱা আৰু PADDY তাৰ লগত কেনেকুৱা তাৰমানে পৃথক বা কম সময়ত সেইবিলাক তাৰমানে মৃত্যু হয় কিন্তু হক কলেৰাত কি হয় মৃত্যু হাৰ আৰু বাঢ়নীয়া গাহৰি 40 to 70% হয় আৰু PAAR কি হৈছে বাঢ়নীয়া গাহৰি মৃত্যু হাৰ 40 to 60% হয় তাৰমানে তাত আৰু অলপ কম হয় পাছতে আৰু ইয়াৰ পৰা আপোনালোকে তাৰমানে চিনাক্তকৰণ কৰিব পাৰে গাহৰিৰ কোনটো ৰোগে আক্ৰান্ত হৈছে এইটো কাৰণে মই স্ক্ৰীণত দি দিম চাই ল'ব আপোনালোকে চাই পেলাই ভালদৰে জ্ঞান পাব মোক কৈ দিয়াটোতকৈ আপোনালোকে স্ক্ৰীণত চাই পেলাই স্ক্ৰীনশ্বট এটা লৈ ল'ব নিজে পঢ়ি ল'ব আৰু চাই থাকক ভিডিঅ'টো আৰু আপোনাৰ পামৰ গাহৰি আক্ৰান্ত হ'লে কি কৰিব লাগে সেইখিনি মই কৈ দিছোঁ আপোনালোকক সকলো গাহৰি গঁৰালৰ ভিতৰত আবদ্ধ কৰি ৰাখক তাৰমানে বাহিৰত ওলাব কেতিয়াও দিব নালাগে কিয় আপোনাৰ লগতে আন এজনো তাৰমানে অসুবিধাত পৰিব বা তেওঁ তাৰমানে ফাৰ্মখন নষ্ট হৈ যাব সেইকাৰণে কি কৰিবলৈ সকলো গাহৰি গঁৰালৰ ভিতৰত আবদ্ধ কৰি ৰাখক তাৰমানে বাহিৰত যাব কেতিয়াও নিদিব ছেপাৰেটকৈ ৰাখিব যদি তাৰমানে সংক্ৰমণ হয় বা তেওঁলোকৰ গাহৰিবিলাক অসুস্থ হৈ থাকে তেতিয়া এটা তাৰমানে কণ্টামিনেশ্যন জ'ন বুলি থাকিব লাগে আপোনাৰ ফাৰ্মত যি নেকি গাহৰিৰ পৰা তাৰমানে এইখিনি ভাল গাহৰিখিনি বা পৃথককৈ ৰাখিব পাৰি এটা জেগা ৰাখিব বা এখন আপোনাৰ গোৱাল তাৰমানে বেলেগকৈ প্ৰস্তুত কৰিব তাত ছেপাৰেট কৰি যাব সিহঁতক আৰু আক্ৰান্ত গাহৰি দূৰৈত পৃথককৈ ৰখা সেইটোৱে কৈছোঁ মই যিটো নেকি আপোনাৰ কণ্টামিনেশ্যন জ'ন থাকিব লাগে এটা আৰু তাত বহুত এটা ইম্পৰ্টেণ্ট হয় এইটো আৰু লগে লগে ওচৰৰ পশু চিকিৎসকৰ লগত খবৰ দি চুৱেইন ফিভাৰৰ ৰোগ হোৱাৰ নিশ্চিত কৰক হয় নে নহয় তাৰমানে পশু চিকিৎসকৰ সহায়ৰ ৰোগৰ নমুনা পৰীক্ষাগাৰলৈ প্ৰেৰণ কৰক এইটোতো পঠাবই লাগিব না তেতিয়া আপোনালোকে গম পাব আৰু এই ৰোগৰ কোনো চিকিৎসা নাই তেতিয়া আপোনালোকে গম পাব না ছেপাৰেট কৰি ৰাখিব গাহৰি আৰু মৃত্যু হোৱা গাহৰিখিনি 6 ফুট গাঁত কৰি 4% ছ'ডা আৰু 2% ব্লিচিং পাউডাৰ দি পুতি থওক মৃত্যু গাহৰিৰ আঁতৰত 6 ফুট তাৰমানে দ কৰি গাঁত খান্দি পেলাই 4% ছ'ডা দিব লাগিব তাত 2% ব্লিচিং পাউডাৰ দি পুতি ৰাখিব লাগে কোনো কাৰণত মৃত্যু গাহৰি মুকলি ঠাইত অথবা নদীত পেলাই নিদিব কিছুমানে কি কৰিছিলে মৃত্যু গাহৰিবিলাক নদীত পেলাই দিয়ে এইটো এটা বহুত তাৰমানে বেয়া তাৰমানে আৰু তাৰ কাৰণে পানিছেবল হ'ব কিন্তু আজিলৈকে এইটো অফেন্সৰ কাৰণে পানিছেবল বা জেল খাবলগীয়া হ'ব আপোনালোকে বা বহুত টকা ফাইন দিবলগীয়া হ'ব কেতিয়াও নকৰিব বা আনৰ কাৰণে কেতিয়াও বেয়াটো নাভাবিব বা আনকে ওপৰলৈ থৈ পেলালে নিজৰ মূৰতে পৰে বুলি কয় যে এইটো একদম তাৰমানে 100% চিয়'ৰ হয় কেতিয়াও নকৰিব এইটো কথা আৰু নেক্সট হৈছে যি আক্ৰান্ত কথা ওচৰৰ অইন গাহৰিবোৰ স্থানীয় প্ৰশাসনৰ নিৰ্দেশত অনুযায়ী উপযুক্ত ব্যৱস্থা গ্ৰহণ কৰিব তাৰমানে যিবিলাক নেকি ওচৰত তাৰমানে আমাৰ যি নেকি DC লেভেলৰ আইনবিলাক থাকে তেওঁলোকে আপোনালোক কি কৰিব লাগে সঠিককৈ কৈ দিব ক'ত কেনেদৰে ৰাখিব লাগে কি কৰিব লাগে গোটেইখিনি তেওঁলোকে ছেটিং কৰি দিব আৰু তেনেকুৱা এটা ব্যৱস্থা গ্ৰহণ কৰিব আৰু আক্ৰান্ত অঞ্চলত গাহৰি আৰু গাহৰি মাংস তাৰমানে বেচা কিনা এইবিলাক বন্ধ কৰি দিব এইটো বহুত এটা ইম্পৰ্টেণ্ট হয় আৰু পামৰ চৌপাশৰ গঁৰালৰ মজিয়াত 4% কাপোৰ ধোৱা ছ'ডা বা 2% ব্লিচিং পাউডাৰ নিশ্চিত পানীয়ে চাফা কৰক আৰু পামখন চাফাটো কৰিবই লাগিব ন এইটো এটা একদম চেনিটাইজ কৰাটো বহুত ইম্পৰ্টেণ্ট হয় এনেকুৱা ভাইৰাছ হ'লে আমি আৰু যান বাহন তথা মানুহৰ আহ যাহ একদম তাৰমানে নিয়ন্ত্ৰণ কৰিব লাগিব আমি নহ'লে কি হয় সংক্ৰমণ হ'ব তাৰমানে সংক্ৰামিত তাৰমানে গাহৰিখিনি ওচৰৰ পৰা যদি আপুনি যদি বেলেগ এটা জেগালৈ যায় কিন্তু তাৰ পৰা
কৈছোৱেচোন জোতাত মোজাত কাপোৰত বা মানুহৰ খাদ্যত এইবিলাকত তাৰমানে যায়গৈ তাৰমানে সেইটো কাৰণে কেতিয়াও তেনেকুৱা এইবিলাক নকৰিব আপোনালোকে যান বাহন তথা এইবিলাক একদম নিয়ন্ত্ৰণ কৰিব লাগিব আপোনালোকে আৰু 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 এটা মেইন হৈছে আফ্ৰিকান চুৱেইন ফিভাৰ আক্ৰমণৰ পৰা পামখন কেনেকৈ তাৰমানে মুক্ত কৰি ৰাখিব কেনেদৰে মুক্ত কৰি ৰাখিব এইটো কাৰণে কি হয় আফ্ৰিকান এইটো এটা বহুত ইম্পৰ্টেণ্ট টপিক কেতিয়াও স্কিপ নকৰিব শেষলৈ চাব আফ্ৰিকান চুৱেইন ফিভাৰৰ কোনো প্ৰতিষেধক চিটা নাই সেই এই ৰোগ মানুহৰ দেহলৈ নিবিপয় তাৰমানে মানুহৰ দেহলৈ কেতিয়াও বিয়পি নাহে তাৰমানে সেইটো কাৰণে অলপ ভাল আৰু মানুহৰ কাৰণে অলপ ছেফটি থাকে গাহৰিৰ কাৰণে দিগদাৰ হয় পশুৰ কাৰণে আৰু সেয়ে পামত কটকটীয়া জৈৱ সুৰক্ষা বায়'চিকিউৰিটি পদ্ধতি অৱলম্বন কৰাটো একমাত্ৰ উপায় তাৰমানে বায়'চিকিউৰিটি আমাৰ যি নেকি আমি তাৰমানে চেনিটাইজ আৰু যেনেদৰে আমি ভৰি পটাছ পানীত ডুবাই পেলাই যাব লাগে এইটো কৰাটো বহুত এটা ইম্পৰ্টেণ্ট হয় আবদ্ধ পদ্ধতিত বিজ্ঞানসন্মতভাৱে গাহৰি পালন কৰিব লাগে তাৰমানে একদম তাৰমানে আবদ্ধ পদ্ধতি কৰিব লাগে মই যে কৈছোঁ কাকো আজা কৰিব দিব নালাগে এইটো বহুত ইম্পৰ্টেণ্ট হয় আৰু মুকলিকৈ চৰি ফুৰা জীৱ জন্তু বাহিৰৰ পৰা অহা মানুহ এইবিলাক চৌহদত প্ৰৱেশ কৰি কেতিয়াও দিব নালাগে মইতো কৈছোঁ আগতে ক'লোৱে আপোনালোকক আৰু বহুত ইম্পৰ্টেণ্ট হয় নতুনকৈ কিনি অনা গাহৰি 3-4 সপ্তাহমান আছতীয়াকৈ ৰাখিব লাগে তাৰমানে এইটো বহুত এটা ইম্পৰ্টেণ্ট এতিয়া ময়ে মোৰ গাহৰিটো আনিছোঁ মোৰ গাহৰিৰ ওচৰত কোনো গাহৰি নাই সেইটো কাৰণে মই মেলি দিছোঁ বাৰু কিন্তু আপোনাৰ ওচৰত যদি গাহৰি আগৰে আছে নতুনকৈ অনা গাহৰিটো সদায় বহুত অলপমান তাৰমানে ছেফ ছাইডত ৰাখিব লাগে তাৰমানে যাতে সেই গাহৰিটোৰ পৰা নতুনকৈ অনা গাহৰিটোৰ পৰা বেলেগ আপোনালোকৰ আগৰ গাহৰিখিনি যাতে সংক্ৰমিত নহয় সেইটো কাৰণে বেলেগকৈ ৰাখিব লাগে আৰু কেইসপ্তাহমানৰ পিছত গম পাব নহয় তেতিয়া আপুনি তাৰ ওচৰলৈ আকৌ লৈ যাব পাৰে এইবিলাক কৰিব তেতিয়া সুফল পাব আৰু আপোনাৰো ভাল হ'ব আৰু আপোনাৰ লগতে গোটেই তাৰমানে আপোনাৰ ফাৰ্মখনো ভাল হ'ব যিখন নেকি পাম আৰু কি কৰিব পামৰ চৌপাশ গঁৰালৰ মজিয়াত নিতৌ 2% কাপোৰ ধোৱা ছ'ডা বা 2% ব্লিচিং পাউডাৰ মিশ্ৰিত পানীয়ে চাফ চিকুণ কৰক দানা পাত্ৰবোৰ পটাছ পানীত 4 to 6 ঘণ্টা 4 পৰা তাৰমানে 6 ঘণ্টা জুবিয়াই চাফা কৰিব লাগে দানা খোৱাবলৈ পটাছ পানীটো বহুত এটা ইম্পৰ্টেণ্ট হয় যিটো নেকি আমাৰ যি চেনিটাইজেশ্যনৰ নিচিনা এটা কাম কৰে তাৰমানে বহুত এটা ইম্পৰ্টেণ্ট হয় এইটো জৈৱ বুলি কয় আমাৰ তাৰমানে এইটো বহুত এটা ইম্পৰ্টেণ্ট হয় আৰু পামৰ প্ৰৱেশদ্বাৰত থকা পাউদানিত মই যে কৈছোঁ আপোনালোকক যিটো পাউদানিত ভৰি হেৰি কৰে তাত চূণ বা 2% ব্লিচিং পাউডাৰ মিশ্ৰিত পানী ৰাখক আৰু কিছুমানে পটাছ পানী ৰাখে কিছুমানে কি ৰাখিবলৈ কৈছে ইয়াত চব চূণ বা 2% ব্লিচিং পাউডাৰ মিশ্ৰিত পানী ৰাখক এইটো বহুত এটা ইম্পৰ্টেণ্ট হয় আৰু আক্ৰান্ত অঞ্চলৰ গাহৰি পামৰ লগত যা বন্ধ তাৰমানে একো তাৰমানে বন্ধ কৰি দিব লাগিব এইবিলাক কেতিয়াও যাব নালাগে এইবিলাক একচুৱেলি বেছি ঘূৰিব নালাগে গাহৰি পালকে ঘূৰিলেও বহুত তাৰমানে ছেফটি প্ৰিকশ্যনবিলাক অৱলম্বন কৰিব লাগে হোটেল বা ঘৰৰ পেলনীয়া খাদ্য সিজাই লগত মিনাৰেল মিক্সাৰ মিহলাই খাব দিয়ক কিছুমান মিনাৰেল মিক্সাৰবিলাক আমি খুৱাব লাগে নিয়মিত পেলুৰ ঔষধ দি সময়মতে গাহৰি অইন ৰোগৰ চিটাবোৰ দিয়ক তাৰমানে চিটাবোৰ দি থাকিলে কি হয় ভাইৰাছজনিত ৰোগবিলাক হোৱাৰ সম্ভাৱনাটো বহুত কম হয় সেইটো কাৰণে দি থাকিব লাগে যিহেতু এটা এণ্টিবডি দেহত থাকি যায় তেতিয়া বহুত সুফল পাব আৰু আপোনালোকে ভিডিঅ'বিলাক ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু মই 2-3টা স্ক্ৰীণত মই ইয়াৰ ভিডিঅ'বিলাক দি দিম বা আমাৰ যি ফটোগ্ৰাফছ দি দিম আপোনালোকে ভিডিঅ'টো ৰখাই পেলাই তাৰ ফটোশ্বটবিলাক স্ক্ৰীনশ্বট কৰি লৈ ল'ব আৰু থেংক ইউ ভিডিঅ'টো চোৱাৰ কাৰণে আৰু যদি ভাল পাইছে লাইক কৰিব আৰু আপোনালোকে কমেণ্ট দিব শ্বেয়াৰ কৰিব আৰু থেংক ইউ গাইজ ধন্যবাদ